নগাঁৱৰ যিখন এক্সেল জুনিয়ৰ কলেজ আসলে নগাঁৱৰ পহটা হাউচৰ ফ্ৰণ্টত আসলে আছিল আৰু সেইখন এক্সেল জুনিয়ৰ কলেজ বৰ্তমান অৱস্থিত এডিপি কলেজ নোপোৱাৰ আগতে এলএমবি ৰোডত যিখন এক্সেল জুনিয়ৰ কলেজে বহু ছাত্ৰ ছাত্ৰী আসলে উচ্চ শিক্ষা পাবলৈ সক্ষম কৰি তুলিছিল সেইখন জুনিয়ৰ কলেজ আসলে বৰ্তমান অৱস্থিত এলএনবি ৰোড অৰ্থাৎ এডিপি কলেজ নোপোৱাৰ আগত যিটো এলএনবি ৰোড হয়বগাঁৱৰ আসলে যোনটো ৰোডৰ আছে সেই তাৰ আসলে এক্সেল জুনিয়ৰ কলেজখন ট্ৰেন্সফাৰ হ'ল আসলে ইয়ালৈ গুচি আহিল ষ্টুডেণ্টছ এণ্ড পেৰেণ্টছ দুয়োকে এক হি বাত বলুঙ্গা আগৰ 11 12 মে আচ্ছা ৰিজাল্ট কৰনা হে সাবজেক্ট কো সিখনা হে তো এক্সেল মে জৰুৰ আয়ে আগৰ 12 কে বাদ এক সাল মে নীট ক্ৰেক কৰনে হে তো আঁখ বন্ধ কৰকে এক্সেল মে জৰুৰ আয়ে একবাৰ আকে তো দেখে উসকে বাদ তো হামাৰা ৰেছপন্সিবিলিটি হে আপকা নহীঁ আৰু যিখন এক্সেল জুনিয়ৰ কলেজ আছে পহটা হাউচৰ ফ্ৰণ্টত থাকি আচলতে বহু ছাত্ৰ ছাত্ৰী উচ্চ শিক্ষাৰ বাবে চকু মেলি মেলাই দিছিল আৰু সেইখন জুনিয়ৰ কলেজ বৰ্তমান এল এম বি ৰোডলৈ আহি আচলতে বহু ছাত্ৰ ছাত্ৰী শিক্ষাদান কৰিবৰ কাৰণে তেওঁলোক বৰ্তমান সাজু হৈ পৰিছে 2024 আৰু 25 বৰ্ষৰ যিহেতু এডমিশ্যন প্ৰচেছ বৰ্তমান আৰম্ভ হ'বলৈ লৈছে সেইকাৰণে তেওঁলোক ফেকাল্টিকে আৰম্ভ কৰি প্ৰিন্সিপাল ছাৰকে আৰম্ভ কৰি সমগ্ৰসমূহ কলেজৰ ফেকাল্টি বৰ্তমান সাজু হৈ পৰিছে সমূহ 2024 আৰু 25 বৰ্ষৰ ষ্টুডেণ্টক শিক্ষাদান কৰাবৰ কাৰণে এইখন জুনিয়ৰ কলেজত ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ থকাৰ উপৰিও আচলতে বিভিন্ন ধৰণৰ কোচিং আচলতে ইয়াত কৰা হয় কি কোচিং কৰা হয় কেনেকুৱা ধৰণৰ কোচিং কৰা হয় ইয়াৰ কোচিঙৰ ফিজ কেনেকুৱা যদি আপুনি ইয়াত পঢ়িবলৈ আহে আপুনি কিমান গেৰাণ্টি লৈ পেলাই আপুনি ইয়াত পাছ আউট হ'ম বুলি আপুনি আহিব পাৰিব সকলোখিনি জনাবৰ কাৰণে মই এতিয়া বৰ্তমান উপস্থিত আছোঁ এক্সেল জুনিয়ৰ কলেজৰ নতুন ৰূপত নগাঁওবাসীৰ মাজলৈ লৈ আহিছে এক্সেল জুনিয়ৰ কলেজ তেনে বোলো যা দেৰি নকৰি আজি আমাৰ এই বিশেষ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এয়া হৈছে এক্সেল জুনিয়ৰ কলেজৰ প্ৰিন্সিপাল ছাৰ প্ৰথমতে স্বাগতম জনালোঁ আপোনাক আৰু যোৱা বছৰো মই এক্সেল জুনিয়ৰ কলেজৰ ওপৰত খুব ধুনীয়া এটা ভিডিঅ' আপোনালোকৰ মাজলৈ প্ৰেৰণ কৰিছিলোঁ সেয়া মতে ইয়াৰ লোকেশ্যন চেঞ্জ আছিল সেয়া আছিল পহটা হাউচৰ ফ্ৰণ্টত আকৌ কৈছোঁ এল এম বি ৰোডলৈ ট্ৰেন্সফাৰ হ'ল এক্সেল জুনিয়ৰ কলেজখন নতুন পৰিৱেশ নতুন ঘৰ নতুন শ্ৰেণীকোঠা নতুন ফেকাল্টি মেম্বাৰ কি ক'ব ইয়াৰ ওপৰত হয় আমি চেঞ্জ কৰিলোঁ তাৰপৰা এলেকাত আমাৰ বিল্ডিংটো বৰ ভাল নাছিলে চ' ইয়াতে আমাৰ বিল্ডিংটো যথেষ্ট ভাল পালোঁ আমি যথেষ্ট স্পেচিয়াছ হয় জেগাটোও ভাল পঢ়া শুনাৰ কাৰণে চ' সেইকাৰণে ইয়ালৈ আহি গ'লোঁ চ' মই ভাবোঁ আমাৰ ক্লাছৰুম হওক বা ষ্টাফ ৰুম হওক অফিচ হওক অকণমান দেখাই যাওঁ চ' আমি সবিশেষ আমি দেখুৱাৰ লগতে আমি বিশেষ কথাবোৰ আমি পাতি থাকিম যিহেতু এক্সেল জুনিয়ৰ কলেজৰ পৰিৱেশ আগৰ তুলনাত বহুখিনি পৰিৱৰ্তন হৈছে ইয়াত এইবাৰ ছাত্ৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িও শিক্ষা লাভ কৰিও বহুখিনি সুবিধা লাভ কৰিব পাৰিব আৰু আপোনাৰ পৰা গম পালোঁ যিহেতু এবাৰ ফেকাল্টি চেঞ্জ হৈছে যে এবাৰ টিচাৰ চেঞ্জ হৈছে যোনটো পঢ়োৱাৰ কেপাচিটি সেয়াও চেঞ্জ কৰিছে বুলি গম পাইছোঁ যিহেতু নতুন কলেজ নতুন ৰুম চ' আমি প্ৰথম চাই যাম যে ক'ত কি আছে হয় এইটো অফিচ হয় এইটো হ'ল আমাৰ ফ্ৰণ্ট অফিচ হয় মানে ইয়াত অফিচৰ কামখিনি হয় ফ্ৰণ্ট অফিচ য'ত আপুনি বিভিন্ন ধৰণৰ আপুনি জানিবলগীয়া কথাবোৰ আচলতে আপুনি ইয়াত জানিব পাৰিব তাৰপাছতে হয় ইয়াতে আমাৰ টিচাৰসকলো বহে টিচাৰ বহে ষ্টুডেণ্টৰ ডাউট ক্লিয়াৰেন্স হয় ইয়াতে হয় এইটো আমাৰ ষ্টাফ ৰুম টিচাৰবিলাক বহিব পাৰে হয় ষ্টাফ ৰুম হয় আৰু চি চি টিভি কেমেৰাৰ ব্যৱস্থা আছে ক্লাছৰুমবিলাক মনিটৰ কৰি থকা হয় কৰিডৰবিলাক ক্লাছৰুমবিলাক মনিটৰ কৰি থকা হয় চি চি টিভিৰ দ্বাৰা আৰু আমি এতিয়া চাবলৈ যাম ক্লাছৰুমবোৰ আচলতে ষ্টুডেণ্ট এজনে আচলতে পঢ়াৰ আগত তেখেতৰ তেওঁলোকৰ ক্লাছৰুমবোৰ কেনেকুৱা হয় জানিবলৈ খুব ইচ্ছুক হয় আৰু ছাৰৰ দ্বাৰা আচলতে মই ক্লাছৰুমবোৰ জানিম লগতে এইবাৰ ইয়াৰ ফিজ ষ্ট্ৰাকচাৰ কেনেকুৱা কি ধৰণৰ কৰিছে জানিম চ' ক্লাছৰুম এবাৰ চাই লওঁ আমি চ' আমি যোৱাবাৰ আমি এক্সেল জুনিয়ৰ কলেজত যাওঁতে দেখিছিলোঁ ক্লাছৰুমবোৰ কিন্তু এবাৰ আমি দেখিবলৈ পাইছোঁ যে অকল আহল বহল আমি জেৰক্স মেচিনো দেখিছোঁ নেকি জেৰক্স মেচিনো নেকি এইটো হয় জেৰক্স নহয় প্ৰিণ্টাৰ হয় প্ৰিণ্টাৰ হয় আচলতে আৰু এয়া হৈছে এক্সেল জুনিয়ৰ কলেজৰ নতুন গৃহৰ আচলতে এয়া ক্লাছৰুম আৰু এয়া হৈছে এই বছৰৰ মানে আপোনাৰ কেতিয়া শ্বিফ্ট হ'ল ইয়ালে আমি অক্টোবৰত আহিছোঁ অক্টোবৰত আহিছে মানে নতুন বেচটো ষ্টাৰ্ট হ'বহে আৰু দেখিবলৈ পাইছে এয়া অক্টোবৰ মাহত আচলতে এক্সেল জুনিয়ৰ কলেজখন এল এম বি ৰোডলৈ আহিছে আৰু তাৰপিছত এয়া হৈছে ক্লাছৰুম খুব ধুনীয়া ডেস্ক ধুনীয়া ধুনীয়া বেঞ্চ আৰু কিমান ষ্টুডেণ্ট বহিব ইয়াত এইটোত 40 বেছি ষ্টুডেণ্টে বহিব নোৱাৰে খুব ধুনীয়া কম জোখত খুব ধুনীয়াকৈ আপোনালোকে ইয়াত ক্লাছ কৰিব পাৰিব চ' এইখিনি জানিম যে যিহেতু নতুন জেগালৈ আহিলে নতুন এটা ফেকাল্টি মেম্বাৰৰ কথা জানিব বিচাৰিছোঁ চ' ইয়াত ফিজ ষ্ট্ৰাকচাৰ কিবা চেঞ্জ হৈছে নেকি
ফিজিক্স স্ট্রাকচাৰ চেঞ্জ হোৱা নাই আগৰ দৰে আছে হয় কিমান সায়েন্সৰ কিমান তাৰ মানে অনলি সায়েন্স আছে ইয়াত সায়েন্স আছে হয় অনলি সায়েন্স সবই ৰখা নাই অনলি ইয়াৰ পৰা সায়েন্সে লাভ কৰিব পাৰিব সো কি কি দামটো মানে আমি এনেকুৱা ধৰক এডমিশনৰ সময়ত 15ৰ পৰা 20000 মান টকা লওঁ আমি হয় আৰু মাহে প্ৰায় 3000 মান টকাকে 9 মাহ মান দিব লাগে 12 মাহ হয় এনেকুৱা ফিজটো এক বছৰ আৰু সেকেন্ড ইয়াৰত একে সিস্টেম আৰু কোচিংস কি কি কোচিং আছে কোচিংত আমাৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিংৰ দুটা কোচিং আছে ড্ৰপ দি পলাই যে এক বছৰ কোচিং কৰে এই দুটা আছে কোচিংৰ ফিজটো হ'ল গোটেই বছৰত টোটেল 60000 টকা 60000 হয় আচ্ছা সো তেনেকুৱা সো আপোনাৰ এটা কথা সুধি বিচাৰো যে নগাঁও যিহেতু এডুকেশ্যন হাবলৈ পৰিৱৰ্তন হৈছে বহুত জুনিয়ৰ কলেজ আছে এখনৰ ওপৰত এখন জুনিয়ৰ কলেজ সো আপোনাৰ জুনিয়ৰ কলেজখন কিয় ব্যতিক্ৰম নিশ্চয় ব্যতিক্ৰম মানে কি আমি অলৰেডি আমাৰ ৰেকৰ্ডটোতো আছে হিষ্ট্ৰীটো কৈয়ে আমি 2016ৰ পৰা ইয়াত কোচিং কৰি আছোঁ যেতিয়া নগাঁৱত কোচিং চেণ্টাৰ নাছিলে তেতিয়াতো বহুত আহিছে চ' আমাৰ হিষ্ট্ৰীয়ে ক'ব আমাৰ ৰিজাল্ট কেনেকুৱা ৰিজাল্ট অলৰেডি দেখিছে বাহিৰত মাৰাই আছে আপোনালোকে মানে কি হয় আমাৰ যিটো ষ্টাফ এই ষ্টাফটো অন্য কোনো ইনষ্টিটিউটৰ লগত তুলনা নহয় বায়'লজি কেমিষ্ট্ৰি দুইজন ছাৰ আমাৰ ডক্টৰেট হয় পি এইচ ডি হয় প্লাছ তেখেতসকল বাহিৰৰ হয় ইয়াৰ নহয় আৰু আমাৰ যিটো ক্লাছৰুম মই অলৰেডি কৈছোঁ যে ক্লাছৰুমবিলাক সৰু গতিকে কি হয় ইণ্ডিভিজুৱেল যিটো কেয়াৰ সেই কেয়াৰটো ল'বলৈ আমাৰ সুবিধা হয় যিটো অন্য কলেজত নাপাব হাজাৰ হাজাৰ ল'ৰা ছোৱালীৰ মাজত যি হেৰাই যাব ল'ৰা ছোৱালী চ' পেৰেণ্টছসকলে সেই কথাটো মন কৰে আৰু সেইকাৰণে আমাৰ তাত দিয়ে ষ্টুডেণ্টছ মেইনলি আৰু টিচিঙৰ যিটো কোৱালিটি ষ্টাফৰ যিটো কোৱালিটি এইটো মানে কম্পেয়াৰ নহয় বেলেগৰ লগত আৰু সেইকাৰণে আমি ৰিজাল্টটো কৰিব পাৰোঁ ৰিজাল্টটো এনেই নোলায় হয় চ' যিহেতু এতিয়া বৰ্তমান যিহেতু মেট্ৰিক পৰীক্ষা শেষ হৈছে আৰু মেট্ৰিক পৰীক্ষা শেষ হোৱাৰ পিছত পিছত জুনিয়ৰ ষ্টুডেণ্ট হওক গাৰ্জেন হওক সকলোৱে ভাবি আছে যে মোৰ ল'ৰাটো বা ছোৱালীজনী কোনখন জুনিয়ৰ কলেজত পঢ়াওঁ বা ষ্টুডেণ্টে ভাবি আছে চ' আপুনি সেই ষ্টুডেণ্ট বা সেই গাৰ্জেনসকলক কিয় আপোনাৰ জুনিয়ৰ কলেজলৈ আমন্ত্ৰণ দিব নিশ্চয় মইতো কওঁৱেই এডভান্টেজ ইয়াত বহুত আছে প্ৰথম কথাটো হ'ল কলেজৰ বৰ্ডৰ কোচিঙৰ লগে লগে মানে বৰ্ডৰ টিচিংটোৰ লগে লগে আমাৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ এণ্ট্ৰেঞ্চৰ কোচিংটো আমাৰ ইয়াত হৈ যায় আমাৰ কোৰ্চটো ইণ্টিগ্ৰেটেড কোৰ্চ হয় বৰ্ড প্লাছ নীট যায় এইকাৰণে কোচিং হয় ইণ্টিগ্ৰেটেড কোৰ্চ আৰু সেইটো এটা ডাঙৰ এডভান্টেজ সেইটো ধৰক অন্য কোনোবা কলেজে দিম বুলি ক'ব পাৰে কিন্তু তেওঁলোকৰ প্ৰপাৰ ষ্টাফ নাই তেওঁলোকে ফেকাল্টি ট্ৰেইন কোচিঙত ট্ৰেইন ফেকাল্টি নাই কিন্তু আমি মেইনলি কোচিং ইনষ্টিটিউট আছিলোঁ গতিকে আমাৰ সেই ফেকাল্টি আছে একেখিনি ফেকাল্টিয়ে আমি ইয়াত পঢ়াম গতিকে আমাৰতো ইন ট্ৰু চেন্স ইণ্টিগ্ৰেটেড কোৰ্চ হয় চ' সেইটো এটা ডাঙৰ এডভান্টেজ প্লাছ অলৰেডি আমাৰ কৈছোঁ যে আমি ষ্টুডেণ্ট খুব কম লওঁ এখন বজাৰ কৰি নেপেলাওঁ হা ডাঙৰ ডাঙৰ ইনষ্টিটিউটৰ নিচিনা আমি বজাৰ কৰি নেপেলাওঁ কম সংখ্যক ষ্টুডেণ্ট লওঁ ইণ্ডিভিজুৱেল কেয়াৰটো যদি সকলোৱে পায় এনেকুৱা নহয় যে কেইজন ভাল ষ্টুডেণ্টক লৈ আমি পঢ়াই থাকোঁ সকলোকে আমি সমান চকুৰে চাওঁ হয় চ' এইখিনি কথা মেইনলি আৰু আমি জানিব বিচাৰিছোঁ যে আমি আপোনাৰ পৰা গম পালোঁ যে এইবাৰ যিহেতু আমি টিচাৰবোৰ গম পাওঁ যে আমাৰ টিচাৰ লোকেল টিচাৰ থাকে লোকেলৰ ওচৰত থাকে চ' আমি গম পালোঁ যে এইবাৰ আপুনি টিচাৰ বাহিৰৰ পৰা আনিছে বাহিৰৰ পৰা আমি ইনভাইট কৰি পঢ়াবৰ কাৰণে আনিছে চ' ইয়াৰ কাৰণ কি বুলি ক'ব আপুনি তাৰমানে কি হয় ক'বলৈ অকণমান বেয়া তথাপিও লোকেল টিচাৰ আমি বহুত চালোঁ ইণ্টাৰভিউ লৈ চালোঁ টিচিঙত লগাই পেলাই চালোঁ আৰু পঢ়িব নিবিচাৰে কষ্ট কৰিব নিবিচাৰে চ' বাহিৰৰ টিচাৰৰ সেইটো কথা নহয় তেওঁলোকে পঢ়ায় ভালকৈ কেৰিয়াৰ নিজৰ কেৰিয়াৰটো ডেভেলপ কৰিব চিন্তা কৰে লোকেল টিচাৰৰ প্ৰব্লেম এটা আছে মই নকওঁ যে মই নিজেই লোকেল মই আজি ইমান দিনৰ পৰা কৰাই আছোঁ এক্সেপশ্যনেল নিশ্চয় থাকে কিন্তু মেক্সিমাম ক্ষেত্ৰত দেখিছোঁ যে লোকেল টিচাৰে আমাৰ যিটো মানে কি এক্সপেক্টেশ্যনটো ফুলফিল কৰিব নোৱাৰে ষ্টুডেণ্টক এক্সপেক্টেশ্যনটো ফুলফিল কৰিব নোৱাৰে ফিডবেক বেয়া হয় গতিকে মেক্সিমাম টিচাৰ আমি বাহিৰৰ পৰাই আনো ৰাখিছোঁ বাহিৰৰ পৰাই মই ভাবোঁ টিচাৰসকলৰ লগত এবাৰ ইণ্ট্ৰডাকশ্যন হোৱাটো ভাল হ'ব চ' আমি কথা পাতি চাওঁ চ' যিহেতু আমি গম পালোঁ যে বাহিৰৰ পৰা টিচাৰ ইনভাইট কৰি আচলতে ইয়াৰ পঢ়াবৰ কাৰণে আনিছে চ' তেওঁলোকৰ মতামত জানো যে কিয় এখন চ'চ কৰিলে কি মানুহতে তেওঁ পঢ়াবলৈ আহিলে জানো লগতে আপোনালোকক জনাওঁ আহক চ' এয়া আমাৰ বায়'লজি টিচাৰ ডক্টৰ সুস্মিত মুখাৰ্জী মেৰা নাম ডক্টৰ সুস্মিত মুখাৰ্জী হে আৰু মই কলকাতা সে হওঁ বহুত দিনৰ সে পঢ়া ৰা হওঁ 11-12 অলগ অলগ ষ্টেট বৰ্ড उसके साथ एंट्रेंस एग्ज़ाम्स भी नीट भी तो बच्चों को गाइड करने का तजुर्बा बहुत दिनों का है और पेरेंट्स से एक ही रिक्वेस्ट है कि ट्रस्ट थोड़ा सा ट्रस्ट हम पे भी कीजिए एक साल के लिए बस कीजिए और देखिए उसके बाद आपका स्टूडेंट कहाँ से कहाँ पहुँचता है ये हमारा गारंटी है आपका एक ही चीज़ चाहिए हमें वो है ट्रस्ट एक बार ट्रस्ट करके देखिए इतने सारे कॉलेजेस तो है हम पे एक बार बस ट्रस्ट करके देखिए और रिजल्ट देखिए कहाँ से कहाँ पहुँचता है एंट्रेंस हो या बोर्ड हो सब चीज़ के लिए हमारा जो टीम है वो ब्रिलियंट टीम है बाहर से आए हुए टीचर्स हैं जो काफ़ी एक्सपीरियंस लेके बैठे हैं स्टूडेंट्स को वन टू वन हम लोग अच्छा से गाइड कर सकते हैं
स्टूडेंट का वीकनेस सबसे पहले हम लोग फाइंड आउट करते हैं, उसके बाद उस हिसाब से उसको मेंटेनिंग करते हैं। तो इसीलिए आंख बंद करके सिर्फ एक बार भरोसा करके देखिए, उसके बाद रिजल्ट देखिए, फिर हम कुछ बोलेंगे नहीं, बस गार्जियंस ही गार्जियंस बोलेंगे। थैंक यू। एकने खुरीम जो अपने कोलकाता पर याले आई से अहमद पहाबो कारने तो एक्सेल जूनियर कॉलेज में क्यों सोच कोइले बा अपना इन्विटेशन क्यों अपने एक्सेप्ट करिले? ब्रिलियंट। एक्चुअली एक्सेल से मुझे जब ऑफर मिला था तो मैं थोड़ा डाउट में था कि मैं नॉर्थ ईस्ट में जाऊंगा या नहीं जाऊंगा, लेकिन आने के बाद मैं 2 साल यहाँ पे कंटिन्यूस काम कर रहा हूँ, कभी एक्सेल छोड़ के जाने के लिए सोचा भी नहीं, सोचना ही नहीं पड़ा। क्यों? सबसे इम्पोर्टेंट चीज़ क्या है कि एनवायरनमेंट, यहाँ के लोग इतने केयरिंग है टीचर्स के लिए, स्टाफ के लिए और इक्वली स्टूडेंट के लिए, कि इतना केयर मैंने कभी देखा ही नहीं। मैंने अलग अलग स्टेट्स में काम किया है, वेस्ट बंगाल में बहुत सालों तक काम किया है, दिल्ली में काम किया और बाकी बहुत सारे स्टेट्स में काम किया है, लेकिन यहाँ पे लोगों के इतने केयरिंग जो एटीट्यूड है वो सबसे मुझे बढ़िया लगा था, फर्स्ट थिंग। दूसरा है कि एक्सेल एक फैमिली है, यहाँ पे हम लोग प्रोफेशनल्स नहीं हैं। दिन जब शुरू होता है और हम लोग जब घर जाते हैं, घर में भी अगर कुछ प्रॉब्लम होता है तो स्टूडेंट्स, टीचर, स्टाफ सब मिलके एक फैमिली जैसा रहते हैं, और ये फैमिली एनवायरनमेंट कोई भी ग्रोथ के लिए सबसे इम्पॉर्टेंट है। स्टूडेंट्स को कभी लगेगा ही नहीं कि वो घर में नहीं है, स्टूडेंट्स को कभी लगेगा ही नहीं कि उनको कोई अलग से प्रॉब्लम हो रहा है जो हम लोग नहीं है सॉल्व करने के लिए, हम लोग ऑलवेज उनके पास है। उनको कोई भी दिक्कत हो तो हम लोग ऑलवेज रेडी है सॉल्व करने के लिए, एकेडमिक हो या नॉन एकेडमिक हो। हमारे जो भी स्टाफ है, सारे टीचर्स हमारे इक्वली स्टूडेंट्स को डील करते हैं, हर एक स्टूडेंट खुद के बच्चों की तरह हम लोग पढ़ाते हैं और गाइड भी करते हैं ताकि उसको सही सीख मिले। उसीलिए एक्सेल इज़ वन ऑफ द बेस्ट। एक्सेल के ऊपर मैंने भरोसा किया है, 2 साल से भरोसा करके मुझे बहुत कुछ रिटर्न मिला है, अब बारी है आपका, पेरेंट्स का। सर लास्ट लास्ट तक की को विषय ऑडियंस ऑफ सर लास्ट में क्या बोलना? अच्छा, स्टूडेंट्स एंड पेरेंट्स दोनों को एक ही बात बोलूंगा, अगर 11-12 में अच्छा रिजल्ट करना है, सब्जेक्ट को सीखना है, तो एक्सेल में ज़रूर आए। अगर 12th के बाद 1 साल में नीट क्रैक करने हैं तो आंख बंद करके एक्सेल में ज़रूर आए, एक बार आके तो देखे, उसके बाद तो हमारा रिस्पॉन्सिबिलिटी है, आपका नहीं, हम पूरा गारंटी लेते हैं। थैंक यू। सो मोर लगत आरो एजन टीचर आसे, सो यार फैकल्टी होय, सो आपसे अपने नाम तो? मेरा नाम है डॉक्टर राजर्षि मंडल, मैं वेस्ट बंगाल से बिलोंग करता हूँ और मैं एक एक्स IITian हूँ। मेरा बहुत सालों का टीचिंग एक्सपीरियंस है, लेकिन अगर आप बोलेंगे कि मैं यहाँ पर क्यों आया हूँ, बेसिकली फॉर एनवायरनमेंट। एनवायरनमेंट मुझे डिमांड किया, इसलिए मुझे पैरेलली बहुत अपॉर्चुनिटीज मिला था, उसके बावजूद मैं यहाँ पर आया ड्यू टू एनवायरनमेंट। अगर केमिस्ट्री का अगर मैं बात करूँ तो मैंने देखा है कि मेरा जो खुद का एक्सपीरियंस है, मैं देखा कि लोगों को बोर्ड में ज़्यादा नंबर मिल जाता है लेकिन फिर भी बहुत कॉन्सेप्ट का प्रॉब्लम होता है, तो उसके लिए ही हम लोग बैठे हैं यहाँ पर, कैसे 1 साल में कॉन्सेप्ट क्लियर करना है, कॉम्पिटिटिव एग्ज़ाम क्रैक करना है, तो उसका जो गारंटी है वो मैं ले सकता हूँ कि एक बच्चे का केमिस्ट्री का कॉन्सेप्चुअली कैसे हो, और भी साउंड हो, और भी स्ट्रांग हो। तो बस यही, आंख बंद करके भरोसा करके आइए, बाकी हम लोग संभाल लेंगे। और इफले आसे हम मैम, हाँ, सो मैम यो दुआ खामन कथा अपने को कबो, सो मैम अपन नाम तो? मेरा नाम शिंजिनी पाल है और मैं बेसिकली वेस्ट बंगाल से बिलोंग करती हूँ, लेकिन यहाँ पे मैं पहले पढ़ाना नहीं चाहती थी, लेकिन उसके बाद बच्चों का इतना प्यार है तो मुझे बहुत अच्छा लगा पढ़ाने के बाद। और मैं प्रेसिडेंसी यूनिवर्सिटी कोलकाता से मेरी MSc है, और उसके बाद मैंने DRDO में और CSIR ऑर्गेनाइजेशन में, जादवपुर यूनिवर्सिटी में, वहाँ पे भी बहुत साल काम किए हैं और बहुत सालों का टीचिंग एक्सपीरियंस भी है मुझे, 9+ years का। नीट, यहाँ तक कि नेट भी मैंने पढ़ाया हुआ है, तो बस यही है। तो ভাল লাগিল স্যার, জানিব চেষ্টা কৰিলো যেহেতু সেই তাত য'ত আছিলে পঢ়া হাউচ ফণ্ড, তাৰপৰা আহি এটা ইমান ধুনীয়া এনভাইৰমেণ্টত, আৰু চব ফেকাল্টি চব বাহিৰৰ হয়, চ' এক্সপিৰিয়েঞ্চ থকা টিচাৰ হয়, চ' মোৰ মোৰ আজমাকী কথা গম পালোঁ, চ' আপোনালোকে এটা ভাল এক্সপিৰিয়েঞ্চ হ'ব বুলি মই আপোনাক গেৰাণ্টি দিব পাৰিম। আৰু ভাল লাগিল স্যার, আৰু এইটো দুটা নাম্বাৰ আৰু এইকেইটা নাম্বাৰ মই আপোনালোকক ফণ্ডত স্ক্ৰীণত যি আহি আছে তাক কণ্টেক্ট কৰিব, চ' আকৌ লগ পাম স্যার, আহিছোঁ। সো শেষত মই আপোনাক এটাই কম যে এক্সেল জুনিয়র কলেজে বর্তমান আপনাদের একটা ভাল এডুকেশন দিবলে চেষ্টা করে আছে, বাহিরের ফ্যাকাল্টিকে আমন্ত্রণ জানাই পেলে একটা ভাল শিক্ষা দিবলে চেষ্টা করে আছে। স্ক্রিন যুটা নাম্বার আছে সেই নাম্বারে কন্টেক্ট করক, যোগাযোগ করক, আপনাদের আহ খুব ধুনে কে বিচল, আর এখন আছে এটা বর্তমান ইয়ার যে রিজাল্ট গোটে ইয়ারখিন ইয়ার আছে, সো আহক
যোগাযোগ করা পহ এটা ভাল এক্সপিরিয়েন্স ল ভাল মানদণ্ডে আপনাদের ইয়ারপা ওলাই যাও। তো ভিডিওতে এখানে সামৰিছো, আকৌ আহিম এডুকেশনের ওপর, মাঝে মাঝে আহিম, মাঝে মাঝে বেলেগ টপিকৰ ভিডিও আহিব, বাট এইটো মাহত অলপ মই এডুকেশনের ওপর ফোকাস করলে চাই আছো, যেহেতু এতিয়া এজন ছাত্র বা ছাত্রী যদি ভাল এখন কলেজত যদি নামভর্তি করে লোক পারে তেনে তেওঁলোকৰ শিক্ষা উচ্চদণ্ড মানদণ্ডর হব। তো ভিডিওতে এখানে সামৰিছো, যদি ভাল পালে লাইক করবো, কমেন্ট করবো, শেয়ার করবো, চ্যানেলটো বা ফেসবুক পেজটো যদি ফলো করা নাই ফলো করবো। ভিডিওতে এখানে সামৰিছো, বাই বাই।